আজি এই কোভিডৰ সময়ত মানুহৰ মাজত এটা হাহাকাৰ সৃষ্টি হৈছে। এই লকডাউনৰ কাৰণে বহুতে নিজৰ তেওঁলোকে হাজিৰা কৰিব পৰা নাই, তেওঁলোকে উপাৰ্জন কৰিবলৈ পৰা নাই, তেওঁলোকৰ ঘৰৰ বস্তুখিনি ধাৰাবাহিকভাৱে মূল্যৰ বৃদ্ধি হৈছে। এই সময়তে নিৰ্বাচনৰ সময়ত বৰ্তমানৰ চৰকাৰৰ মুখ্যমন্ত্ৰীজনে ডাঙৰ এটা কথা ক'লে, যি কথা লৈ তেওঁ বিভিন্ন সময়ত ক'লে যে এই ঘোষণা লৈ তেওঁলোক ৰাইজে যথেষ্ট বৰ্তমান চৰকাৰক আশীৰ্বাদ দিলে। আৰু সেই ঘোষণাটো হ'ল যে মাইক্ৰ' ফাইনেন্স লোনৰ ঋণ মাফ কৰা যাব, এইটো খুব প্ৰচাৰ কৰিলে। যদিও এই কথাটো প্ৰথমে কংগ্ৰেছ দলে আমাৰ সভাপতি মহোদয়ে তেওঁ কৈছিল, তথাপিও যিহেতু বৰ্তমানৰ চৰকাৰ সেই সময়ত তেওঁলোকৰ ইলেকশ্যনৰ প্ৰচাৰ সময়ত বেছি তেওঁলোকৰ টকা পইচা লৈ প্ৰচাৰৰ মাধ্যমৰ সহায় লৈ প্ৰচাৰ কৰিলে কি তেওঁলোকে ঋণ মাফ কৰিব। কিন্তু আজি আমি দেখা পালোঁ কি আজি তেওঁলোকে ঋণ মাফ কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণে বাধা দি আছে। একে সময়তে বাগানৰ শ্ৰমিকসকলে ভাবি আছিলে যে আজি এই লকডাউনৰ সময়ত, আজি যেতিয়া অৰ্থনৈতিক অৱস্থা বেয়া, কৰোণা এইবাৰ বাগানৰ ভিতৰত সোমাই গৈছে, যে বাগানৰ হাজিৰা যিদৰে বৰ্তমানে চৰকাৰে কৈছিল যে বৃদ্ধি কৰিব, তেওঁলোকে সেই দেখা পালে যে প্ৰথম মাহতে এই বৰ্তমান চৰকাৰে তেওঁলোকক প্ৰতাৰণা কৰিলে আৰু বৃদ্ধি কৰা সেই ঘোষণাৰ পৰা তেওঁলোকে আঁতৰি গ'ল। তো সেইকাৰণে এই লকডাউনৰ সময়ত য'ত অৰ্থনৈতিক অৱস্থা চবৰে বেয়া, মই আশা কৰোঁ কি বৰ্তমান চৰকাৰে তেওঁলোকে আমাৰ কংগ্ৰেছৰ চৰকাৰৰ পৰা অনুপ্ৰাণিত হওক, ছত্তীশগড়ৰ চৰকাৰত তেওঁলোকে চৰকাৰ বনোৱাৰ পিছতে লগে লগে খেতিয়কসকলৰ ঋণ মাফ কৰিছিলে। তো মোৰ আহ্বান থাকিল কি এই বৰ্তমানৰ চৰকাৰে বিভিন্ন ধৰণৰ যুক্তি দি আছে, বাধা দি আছে, বিভিন্ন ধৰণৰ অপমানজনক কথা কৈছে, তেওঁলোকৰ সাংসদসকল বাধা দিবলৈ বিচাৰিছে, তেওঁলোকে নিয়ম দেখাবলৈ বিচাৰিছে। কৈছোঁ তেওঁলোকৰ এই চৰকাৰ আমাৰ নিয়ম নেদেখাব, তেওঁলোকে ন্যায় দেখক। আৰু যিদৰে ছত্তীশগড়ৰ চৰকাৰ, বিভিন্ন কংগ্ৰেছ চৰকাৰ গঠন হোৱাৰ পিছতে সমগ্ৰ খেতিয়কসকলৰ ঋণ মাফ কৰিছে, একেদৰে সাহস, বুদ্ধি আৰু সমাজৰ প্ৰতি দায়বদ্ধতা দেখাই বৰ্তমানৰ চৰকাৰো আমাৰ মাইক্ৰ' ফাইনেন্স লোনৰ ঋণ মাফ কৰাৰ ক্ষেত্ৰত এটা উচিত পদক্ষেপ লোৱাৰ মোৰ আহ্বান থাকে।